নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। জ্যোতিষশাস্ত্ৰ অনুসৰি নামৰ প্ৰথম আখৰটোৰ পৰাই যিকোনো ব্যক্তিৰ ব্যক্তিত্ব জানিব পাৰি। আজিৰ এই ভিডিঅ'ত এনেকেইটামান নামৰ বিষয়ে ক'ম যিকেইটা নামৰ ছোৱালীসকল যথেষ্ট লাকি বুলি কোৱা হয়। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো লাকি লেটাৰ হৈছে এ। এই আখৰে আৰম্ভ হোৱা ছোৱালীসকল চাফা মনৰ আৰু যথেষ্ট ইম'চনেল হয়। এওঁলোক বিশ্বাসৰ পাত্ৰ হয়, এওঁলোকক সহজে বিশ্বাস কৰিব পাৰি। এওঁলোকৰ সহনশীলতা আৰু ব্যৱহাৰে সকলোৰে অন্তৰ জয় কৰিব পাৰে। এওঁলোকে নিজৰ ব্যৱহাৰৰ দ্বাৰা সমাজত যথেষ্ট মান সন্মান পাবলৈ সক্ষম হয়। এই লেটাৰৰ ছোৱালীবিলাকক যথেষ্ট লাকি বুলি কোৱা হয়। এওঁলোকক যি বিয়া কৰায় তেওঁলোকৰ আৰ্থিক অৱস্থা স্বচ্ছল হয় আৰু এওঁলোকে সাধাৰণতে ধনৰ অভাৱ অনুভৱ কৰিব লগা নহয়। দ্বিতীয়টো লাকি লেটাৰ হৈছে ডি। ডি আখৰে আৰম্ভ হোৱা ছোৱালীসকল যথেষ্ট ভাগ্যশালী আৰু সহজ সৰল স্বভাৱৰ হয়। এওঁলোকে সকলোকে সমান দৃষ্টিৰে চায়। ডি লেটাৰৰ ছোৱালীসকলে সাধাৰণতে আনক নঠগে। এওঁলোকৰ হাঁহিমুখীয়া স্বভাৱে সকলোকে আকৰ্ষণ কৰে। এওঁলোকে এওঁলোকৰ লাইফ পাৰ্টনাৰক সদায় সুখত ৰাখে। এওঁলোকৰ ভাগ্যৰ দ্বাৰা স্বামীৰ লগতে স্বামীগৃহৰ যথেষ্ট উন্নতি হয়। তৃতীয়টো লাকি লেটাৰ হৈছে জে। জে আখৰে আৰম্ভ হোৱা ছোৱালীসকল যথেষ্ট ভাগ্যশালী হয়। এওঁলোক বিয়া হৈ যি ঘৰলৈ যায় মা লক্ষ্মীৰ আশীৰ্বাদত সেই ঘৰত কোনোদিনে টকা পইচাৰ অভাৱ নহয়। এওঁলোক খোলা মনৰ হয় আৰু নিজৰ কৰ্মৰ দ্বাৰা জীৱনত যথেষ্ট সফল হয়। জে লেটাৰৰ ছোৱালীসকল নিজৰ সুন্দৰ ব্যৱহাৰৰ দ্বাৰা সকলোৰে মন জয় কৰিব পাৰে। চতুৰ্থটো লাকি লেটাৰ হৈছে এল। এল আখৰে আৰম্ভ হোৱা ছোৱালীসকল অতি নম্ৰ আৰু লাজকুৰীয়া স্বভাৱৰ হয়। এওঁলোকে সদায় পজিটিভ চিন্তাধাৰাৰে জীৱনত আগবাঢ়ি যাব পাৰে। লগতে এওঁলোক স্পষ্টবাদী হয়। এওঁলোকে ঘূৰাই পকাই কথা কৈ ভাল নাপায়। এল লেটাৰৰ ছোৱালীসকলে সৰু সৰু কথাক লৈ সুখী হ'ব জানে। ভগৱানৰ কৃপাত এওঁলোকে ভাল ঘৰ আৰু মৰমীয়াল স্বামী পায়। এওঁলোকৰ কথন ভংগী যথেষ্ট এট্ৰেক্টিভ হয়। পঞ্চমটো লাকি লেটাৰ হৈছে পি। পি আখৰে আৰম্ভ হোৱা ছোৱালীসকল শান্ত আৰু পৰিষ্কাৰ মনৰ হয়। এওঁলোকক সৰ্বগুণ সম্পন্ন বুলিও ক'ব পাৰি। এওঁলোকে সকলো কাম সময়মতে কৰাত গুৰুত্ব দিয়ে। এওঁলোকে নিজৰ পাৰ্টনাৰৰ প্ৰতি যথেষ্ট কেয়াৰিং হয়, স্বামীৰ প্ৰতিটো ক্ষেত্ৰতে সহযোগ কৰে। এওঁলোকে নিজৰ ঘৰ তথা স্বামীগৃহৰ সকলোৰে প্ৰিয়পাত্ৰ হয়। পি লেটাৰৰ ছোৱালীসকলে নিজৰ স্বভাৱ আৰু কৰ্মৰ দ্বাৰা জীৱনত সফল হ'বলৈ সক্ষম হয়। এওঁলোকৰ কাৰণে যাতে আনে কোনো ধৰণৰ আঘাত নাপায় তাক লৈ সদায় সচেতন। শেষৰটো লেটাৰ হৈছে আৰ। আৰ আখৰে আৰম্ভ হোৱা ছোৱালীসকল যথেষ্ট ভাগ্যশালী হয়। ইয়াৰ লগতে এওঁলোক বুদ্ধিমতী আৰু চাফা মনৰ হয়। আৰ আখৰে আৰম্ভ হোৱা ছোৱালীসকল স্বামীৰ কাৰণে যথেষ্ট লাকি হয়। এওঁলোকৰ কাৰণে স্বামীয়ে যথেষ্ট উন্নতি কৰিব পাৰে। এওঁলোকে নিজৰ পাৰ্টনাৰৰ পৰা কেতিয়াও কোনো কথা নুলুকুৱায়। স্বামীৰ লগতে স্বামীগৃহৰ সকলোৰে মান সন্মানৰ প্ৰতি সদায় সচেতন। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনে লাগিল বাৰু কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।